আমি এটাই জানো, আমি জনজাতি কেনেবাকৈ থাকিব আমাক জনজাতি কৰি দিব লাগে, বাস ইয়াতকৈ সেই মানুহবিলাকৰ পৰা কি বিচাৰিব লাগে। গতিকে সেইবিলাক এনে এটা ড্ৰামা টাইপ আমাৰ ষ্টেটত হৈ আছে, গতিকে আমি সেই বিষয়ত সকলোৱে গুৰুত্ব প্ৰদান কৰিব লাগে। এই মৰাণৰ সমস্যা, অসমৰ সমস্যা, অন্যান্য জিলাৰ জাতি জনগোষ্ঠীৰ সমস্যা, এয়া অকল তেওঁলোকৰ জাতি জনগোষ্ঠীৰ সমস্যা নহয়, এয়া হ'ল অসমৰ সকলো জনগণৰে সমস্যা। তেওঁলোকে যেতিয়ালৈকে সমস্যা সমাধান কৰি ল'ব নোৱাৰে, তেওঁলোকে সদায় আন্দোলন কৰি থাকিব আৰু সেই আন্দোলনৰ এফেক্ট অসমৰ প্ৰত্যেকজন মানুহৰ ওপৰত পৰিব, চবতে পৰিব। আমাৰ শিক্ষা দীক্ষাৰ পৰিৱেশ নষ্ট হ'ব, অৰ্থনৈতিকভাৱে আমি অকণমান কিবা এটা উপাৰ্জনৰ কাৰণে কৰিব লোৱা কামবিলাক আমাৰ চব হয় নহ'ব পৰিৱেশৰ কাৰণে। একো ইয়াত সামাজিক ভাল এটা ব্যৱস্থা নাথাকিব, গতিকে সেইটোৰ কাৰণে অকল ছয় জনগোষ্ঠী নহয়, অসমৰ যিমান জনগোষ্ঠী আছে এই জনগোষ্ঠী সদায় এইবিলাকৰ ক্ষেত্ৰত যথেষ্ট ক্ষতিৰ সন্মুখীন হ'ব। গতিকে এই সমস্যা আমাৰ অসমৰে সমস্যা, আৰু অসমৰে সমস্যা হিচাপে আমাৰ চৰকাৰখনে এইবিলাকৰ দায়িত্ব লৈ অতি শীঘ্ৰে সমাধান কৰাৰ ব্যৱস্থা নল'লে ইয়াৰ সমাধান কেতিয়াও নহয়। গতিকে সেইবিলাক কথা, গতিকে মই এটা কথা আগতেও কৈছিলোঁ, এইবাৰো সেইদিনা মই কিছুমান লগত কথা পাতি কৈছোঁ যে এবাৰ যিহেতু অলৰেডি মৰাণসকলে জনজাতি হয়, যিহেতু মৰাণসকলে কছাৰী হয়, এবাৰ নেশ্যনেল কমিশ্যন ফৰ শ্বেডিউল ট্ৰাইবছৰ পৰা ভিজিট কৰাব লাগে, তেওঁলোকক পুনৰ বিবেচনা কৰিব দিব লাগে। তেওঁলোকেনো ক'ত ডিফাৰেঞ্চ দেখে কছাৰীৰ বিভিন্ন মেচ তেচৰ পৰা আৰম্ভ কৰি টেঙাল চেঙাল যি আছে তাৰ লগত আৰু মৰাণৰ কি ডিফাৰেঞ্চ দেখে কোনটোৰ ক্ষেত্ৰত? গতিকে এবাৰ চাই মেলি তেওঁলোকে ৰিপৰ্ট এটা দাখিল কৰক, আৰু সেই ৰিপৰ্টটো দাখিল কৰিলে মই ভাবোঁ তেতিয়া আপোনালোকে যিহেতু অন্যৰ নিচিনা নহয়, আপোনালোকে অলপ এডভান্সত আছে, এডভান্সত ড্ৰপ আউট হৈ গৈছে লিষ্টৰ পৰা, গতিকে সেই বিষয়টো আমাৰ মৰাণ জনগোষ্ঠীৰ পৰা অকণমান উদ্যোগ লয় এইখিনিতো কৰি ল'লে এটা প্লাছ পইণ্ট হয়, এটা প্লাছ পইণ্ট মানে আপোনালোকৰ এটা এডভান্টেজ আছে, এই এডভান্টেজটো আমি কৰি ল'ব লাগে। বাকী জাতীয় চেতনা আমাৰ থাকিব লাগিব, আমি কছাৰী আছিলোঁ, আমিও বড়ো আছিলোঁ, আমিও সেইটো হয় কৈ থাকিলে নহ'ব। আমাৰ কলা সংস্কৃতি ভাষা যিমান যি আছে আমি যি জানো এইবিলাকক লৈ পেলাই আমি এতিয়া কাম কৰিব লাগে। মই সেইকাৰণে এবাৰ এটা মিটিঙতো মই কৈছিলোঁ ভাষা তেনেকুৱা ধৰণৰ কিবা একদম এক্সট্ৰা শব্দ কিবাকিবি হ'লেহে ভাষা বেলেগ হ'ব এইটো নহয়। মৰাণে নিজৰ সমাজৰ মাজত যিখিনি ডাইলেক্ট কথা পাতি থাকে এইটোৱেই মৰাণ ভাষা। আজি উৰ্দু আৰু হিন্দীৰ মাজত কি পাৰ্থক্য আছে? যদি একো পাৰ্থক্য নাথাকি দুই এটা শব্দ দুই এটা ক'ৰবাত আকাৰ ইকাৰটো বেলেগ হোৱাৰ কাৰণে যদি উৰ্দু বেলেগ ভাষা হয়, যদি হিন্দী বেলেগ ভাষা হয়, অসমীয়া ভাষা আৰু মৰাণ ভাষা এয়া দুটা বেলেগ বেলেগ ভাষা কিয় হ'ব নোৱাৰে? য'ত মৰাণৰ কিছুমান যিটো ডাইলেক্টত অসমীয়াৰ লগত মিনিমাম 25% মান ডিফাৰেঞ্চ আছে, তেতিয়া গজেনথনটো গজেনথেং না কি কৈছিলে যি আছে যিমান যি শব্দ ওলায় বাকী অসমীয়াই থাকক। গতিকে এইকাৰণে ভাষা নাই বুলি ক'লে কেনেকৈ হ'ব? ভাষা আছে, আমি ঘৰত যিবিলাক কথা পাতি থাকোঁ এইটোৱেই ভাষা। কালচাৰ নাই বুলি ক'লে কেনেকৈ হ'ব? এতিয়া ৰাতিৰ বিহু এয়া কি কালচাৰ নহয় নেকি? এয়াইতো কালচাৰ। আপুনি কাৰোবাৰ দেখিছে কিজানি ইয়াৰ মৰাণৰ পৰাহে লৈ গৈছে চুৰ কৰি ফালে? উল্টা মৰাণক আপোনালোকৰতো এডভান্স কমিউনিটি বুলি ক'লে কেনেকৈ হ'ব? তেওঁলোকে এডভান্স চিন্তাধাৰা কৰিব জানে, মৰাণে যিটো কৰিছিলে ইয়াতকৈ অলপ বেছি ধুনীয়া কৰি ল'লে তেওঁলোকৰ হয় গ'ল। গতিকে সেইবিলাকক লৈ ফালে যদি মৰাণ জনগোষ্ঠীক আজি সব ক্ষেত্ৰতে যুক্তি যুক্ততা দি আপোনালোকে হ'বই নোৱাৰে বুলি ক'লে সেইটোতো খুবেই অন্যায়, আৰু সেইটো কৰিলে আকৌ শ্ৰীকৃষ্ণই কৰাৰ নিচিনাই হৈ থাকিব নহয় জানো? আগতে যেনেকৈ মই কোৱাটো কৰিছোঁ ন্যায় অন্যায় ক'লেই হয় নেকি? কিমান অন্যায় সব বস্তুবিলাক। ত্ৰিপুৰাৰ কথা আজি কৈছে, ত্ৰিপুৰা গোটেই বড়োবিলাক আছিলে, তাত বড়ো লগত দুটামান বেলেগ ট্ৰাইবছ আছিলে, ৰাংখাল ট্ৰাইবছ, মিজো ট্ৰাইবছ, কিবা কিবি ট্ৰাইবছ। ইয়াৰ পিছত বেংগলীসকলক তাত লিখা পঢ়া নাজানে আমাৰ ৰজাই মাটি আনি ফেলে চাকৰি বাকৰি দিবলৈ আৰম্ভ কৰিলে, বেছি দিনৰ কথা নহয়। লাষ্টত চব আহি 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 আজি তেওঁলোকে 70% হৈ গ'ল আৰু ইয়াৰ লোকেল মানুহে অনলি 30%। আজিও আমাৰ যিখিনি স্পেচিয়েল ষ্টেট কেটেগৰীত নাই, ট্ৰাইবেল ষ্টেট কেটেগৰীত নাই,
8 Tripura is about koi tribal basic to 30% tribal taka at a step as you hoy as you tenegua at a step hoy as tat satita bidan khoba khomostit 20 ta bidan khoba seat tribal or karne reserved ki kole